মুগডাল হালুয়া বনাবর বাবে আমা প্রথমতে মুগডালি লাগিব এখিনি মই 3 ঘন্টা ভিজাই থৈছিলো এই মুগডালি খিনি এতিয়া ভিজাই থৈ আমি তৰাই থৈছিলো এতিয়া আমি খিনি পেস্ট কৰি লম তাৰ ওপৰে আমাক লাগিব সুজি 1 চামচ বেসন 1 চামচ ইয়াতে মই মিক্স কৰি থৈ দিছো আৰু ঘি 1 বাতি হৰু বাতিৰে চেনি 1 বাতি হৰু বাতিৰে আৰু ইয়াতে ইলাচি পাউডাৰ আৰু কাজু অকণমান গুড়া কৰি থৈ দিছো আমি মুগডালি খিনি পেস্ট বনাই নলো মুগডালি পেস্ট করুতে অকন মানু পানি নিদিব আপোনালোকে আমার কেরাহি গরম হৈ গৈছে এতিয়া আমি ইয়াতে ঘি খিনি দি দিছো আমার ঘি খিনি গরম হৈছে এতিয়া ইয়াতে বেসন আৰু সুজি এক চামচ দি মিলাই থৈছিলো এতিয়া ইয়াতে দি দিছো মুগডালি পেস্টখিনি দি দিছো আৰু একদম জুই কমাই ভাজিব এইখিনি আমি একদম জুই কমাই ভাজিব লাগিব নহলে লাগি ধৰাৰ চান্স আছে গতিকে এনেদৰে ভাজি ভাজি ব্ৰাউন কালাৰ হ'ব লাগিব এইখিনি লাষ্টত ইয়াৰ মাজত সোমাই সোমাই যাব গতিকে এনেদৰে পাৰি থাকিব আমার এইখিনি ভালদরে ভজা হয়ে গৈছে ঘিখিনি পুরা সোমাই গৈছে আর ব্রাউন কালারও হয়ে গৈছে এতিয়া আমি চেনির সিরাপখিনি বনাই লম এক বাতি পানি দিছো লগতে এক বাতি চেনি দি দিছো ভালদরে উতলিবলৈ দিম এইখিনি আমার চেনি সিরাপখিনি উতল আহিছে ইয়াতে আমি ইলাচি পাউডার অকণমান দি দিছো অকণমান ফুড কালাৰ দি দিম একদম অকণমান দিব চেনি চিৰাপখিনি হৈ গৈছে এতিয়া আমি ইয়াতে চেনি চিৰাপখিনি দি দিম আমার হালুয়াখিনি হয়ে গেল এতিয়া ইয়াতে আমি কাজুখিনি দি দিম মই এনেকে ভাঙি দিছো কাজুখিনি আৰু এবাৰ লৰাই দিম হেল্ল' গাইজ ফাইনেলি আমি খাবলৈ ওলাইছো মুগ ডাল হালুৱা চাই লওক কি ধুনীয়া হৈছে কালাৰ দেখিবলৈ এপিয়াৰেঞ্চ ইমান ধুনীয়া লাগিছে প্ৰথমতে খাই চাওঁ মই জিভাৰ পানী পৰিয়ে আছে দেই অ' মাই গড অসম কি ধুনীয়া লাগিছে ইমান ধুনীয়া বহুত বেছি মিঠা হোৱা নাই কিন্তু বহুত টেষ্টি লাগিছে আপোনালোকে ৰাইজসকল আপোনালোকেও খাই চাব ৰেচিপিটো ট্ৰাই কৰি চাব ঘৰত এই টেষ্টটো খাই মোৰ মনত পৰিছে এতিয়া আমাৰ যেতিয়া মানে পাৰ্টি চাৰ্টি হৈছিলে বা বিয়া বাৰত গৈছিলোঁ ফাংচন চাংচন গৈছিলোঁ তেতিয়া এই বস্তুটো খাব দিছিলে মই ভাবিছিলোঁ এইটো চুজিৰ বস্তু নহয় একচুৱেলি এইটো মুগ ডাল চুজি বহুত কম পৰিমাণে থাকে আৰু এইটো এটা ৰাজস্থানী ডিছ গতিকে আপোনালোকে ঘৰত ট্ৰাই কৰি চাব ৰাইজ আৰু আমাৰ চেনেলটো যদি ভাল লাগিছে ভিডিঅ'বোৰ ভাল লাগিছে তেন্তে প্লিজ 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 লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই দিব আৰু আমাৰ কমেণ্টত নিশ্চয় লিখি জনাই দিব কেনেকুৱা হৈছে থেংক ইউ
post credit video. Hello, Halwa. 20 minutes. Akhir, what needs to be?